नमस्कार সকলোকে টিপ ডেসক্রাইবস ইউটিউব চ্যানেললৈ সকলোকে স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজিৰ মোৰ এই ভিডিওটো কোনো এমচিকিউ বা প্ৰশ্ন উত্তৰৰ নহয়। এই ভিডিওটোৰ জৰিয়তে মই কেৱল অসম তথা ভাৰতবাসীৰ প্ৰত্যেকজন মানুহকে জনাব বিচাৰিছো যে আমি সকলোৱে আচলতে চীনৰ নিৰ্মিত সামগ্ৰী মোবাইল বা মোবাইলৰ এপবোৰ আচলতে বন্ধ কৰাৰ সময় আহি পৰিছে। কিন্তু কিয় আহি পৰিছে এই সময়, তাৰে মই কিছুমান কাৰণ আজি আপোনালোকৰ লগত উল্লেখ কৰিম। গতিকে আহক কলম নগৰাকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰতি বছৰে চীনৰ পৰা প্ৰায় 60-70 বিলিয়ন ডলাৰৰ সামগ্ৰী আমদানি কৰে আৰু তাৰ বিপৰীতে কেৱল 8-10 বিলিয়ন ডলাৰৰ সামগ্ৰীহে ৰপ্তানি কৰে চীনলৈ। অৰ্থাৎ প্ৰতি বছৰে ভাৰতৰ 50 বিলিয়ন ডলাৰৰ লোকচান হয়। সমীক্ষা মতে 2019-20 বৰ্ষতো ভাৰতৰ 53.56 বিলিয়ন ডলাৰৰ লোকচান হৈছে। দ্বিতীয় কাৰণটো চাব পাৰে, চীনে ভাৰতৰ মাটিত দশক ধৰি আগ্ৰাসনৰ চেষ্টা কৰি আহিছে। সকলোৱে জানে, আমি পাহৰিব নালাগে যে 1962 চনত তেতিয়া দুৰ্বল ভাৰতৰ লগত যুদ্ধ কৰি ভাৰতৰ ঘৰুৱে 43,000 বৰ্গ কিলোমিটাৰ মাটি দখল কৰিছিল চীনে। সেই যুদ্ধত ভাৰতৰ প্ৰায় 4,000 সৈন্য নিহত হৈছিল আৰু সমসংখ্যক সৈন্য প্ৰিজনাৰ অফ ৱাৰ হৈছিল। তৃতীয় কাৰণটো চাব, এতিয়া অৰুণাচলকে ধৰি 90,000 বৰ্গ কিলোমিটাৰ ভাৰতৰ মাটি চীনে দখল কৰিবলৈ চেষ্টা চলাই আছে। 3,488 কিলোমিটাৰ দৈৰ্ঘ্যৰ ভাৰত চীন সীমান্তত কোনোবা নহ'লে কোনোবা অংশত চীনে সঘনাই আমাৰ দেশৰ সীমাৰ ভিতৰত সোমাই দিগদাৰি দি আহিছে। নেক্সট কাৰণটো চাব, চীনে নিতৌ ভাৰতক চাৰিওফালৰ পৰা ঘেৰাবন্দী কৰিবলৈ আমাৰ চুবুৰীয়া দেশ যেনে পাকিস্তান, নেপাল, শ্ৰীলংকা, ম্যানমাৰ আদি দেশসমূহ হওক ভাৰতৰ বিৰুদ্ধে থিয় হ'বলৈ উদগনি দি থাকে, বিভিন্ন প্ৰলোভন দেখুৱায়। উদাহৰণস্বৰূপে পাকিস্তানত চিপেক, নেপালৰ কালাপানী, শ্ৰীলংকাত হাম্বানটোটা পৰ্ট, এইবিলাক কাৰণ। নেক্সট কাৰণটো চাব, NSG-ত নিউক্লিয়াৰ ছাপ্লায়াৰ গ্ৰুপত সদস্য পোৱাই হওক নাইবা UNSC-ত স্থায়ী সদস্য পোৱাই হওক ভাৰতৰ এই সদস্য হোৱাত একমাত্ৰ বাধা চীনে দি আহিছে। নেক্সট কাৰণটো চাব, চীনে পাকিস্তানক আতংকবাদ বিয়পাৰ ক্ষেত্ৰত প্ৰতিটো আন্তৰ্জাতিক মঞ্চতে সহায় কৰি আহিছে। সেয়া লাগিলে লস্কৰ ই তৈবাই হওক বা জৈছে মহম্মদেই হওক, সকলোৱে নিউজত দেখি আহিছে। নেক্সট কাৰণটো চাব পাৰে, এফালে ভাৰতে ইণ্ডাছ ৱাটাৰ ট্ৰিটি 1960ৰ সন্ধিখন সমীক্ষা কৰি আহিছে, আনফালে চীনে কিন্তু জেকবাৰ পৰা ব্ৰহ্মপুত্ৰৰ পানী বন্ধ কৰাৰ বাবে তৎপৰ হৈছে। 8 নম্বৰ কাৰণটো চাব, অত্যাধিক ছাবচিডি দি চীনে নিজ দেশৰ কৃষক শ্ৰমিকসকলক শোষণ কৰি পৰিৱেশ বিনষ্ট কৰি নিম্নমানৰ বস্তু উৎপাদন কৰি সস্তীয়া দামত পঠিয়াই আছে, যাৰ ফলত আমাৰ দেশখনৰ সৰু মধ্যমীয়া উদ্যোগবোৰ বন্ধ হ'বলৈ ধৰিছে আৰু এইবোৰ বন্ধ হোৱাৰ ফলত লক্ষ লক্ষ ভাৰতীয় চাকৰি হেৰুৱাব লগা হৈছে। 9 নম্বৰ কাৰণটো চাব, প্ৰত্যেক ভাৰতবাসীয়ে বুজিব লাগিব যে যিখন চৰকাৰে তিব্বতক বলপূৰ্বকভাৱে নিজৰ অধীনত আনিছে, যিখন চৰকাৰে এতিয়া হংকঙৰ নাগৰিকৰ স্বাধীনতাৰ খৰ্ব কৰিবলৈ ওলাইছে, সেইখন চৰকাৰে সদায় ভাৰতৰ ক্ষতি সাধন কৰিছে আৰু সেইখন চৰকাৰক এতিয়া এহুকনি দিয়া সময় আহি পৰিছে। শেষৰ কাৰণটো চাব, চীনে একমাত্ৰ দেশ যিয়ে সদায় নিজৰ সামৰিক শক্তিৰ বলত ভাৰতৰ বাদেও দক্ষিণ এছিয়াৰ সৰু দেশবোৰৰ ওপৰত দাদাগিৰি দেখাই গোটেই বিশ্বত ভাইৰাছ বিয়পায় আৰু অৱশেষত ভাইৰাছৰ চিকিৎসাৰ বাবে চীনেই নিজকে ত্ৰাণকৰ্তা হিচাপে বিশ্বৰ সন্মুখত থিয় কৰে। কিন্তু আটাইতকৈ দুখৰ কথা এয়ে যে আমি ভাৰতীয়সকলে এই মুহূৰ্তলৈকে সেইখন দেশৰে এ টু জেড সামগ্ৰী ব্যৱহাৰ কৰি আছোঁ, সেইখন দেশৰে অৰ্থনীতি সবল কৰি আছোঁ আৰু সেইখন চৰকাৰে সেই টকাবোৰেৰে সিহঁতৰ সামৰিক শক্তি বৃদ্ধি কৰি আমাৰ দেশৰে সীমা অতিক্ৰমী আমাৰ দেশৰে মাটি ভেটি সম্পত্তি দখল কৰিব চেষ্টা চলাইছে। গতিকে আহক আমি সকলোৱে যেন পোনপ্ৰথমে নিজৰ নিজৰ মোবাইলৰ পৰা চীনা এপবোৰ আনইনষ্টল কৰি এটি নতুন আৰম্ভণি কৰোঁ আৰু এদিন দুদিনকৈ চীনত নিৰ্মিত সকলো বস্তুকে বৰ্জন কৰোঁ। এই কামটো নিশ্চয় এদিনতে সহজসাধ্য নহ'ব, কিন্তু এয়া অসম্ভৱো নহয়, কাৰণ ইতিমধ্যে আমাৰ মাজত এটি ভাল খবৰ আহি পৰিছে। এটা নতুন মোবাইল এপ ওলাইছে যিটোৰ নাম ৰিমুভ চাইনা এপছ, যিটো ইনষ্টল কৰিলে আপোনালোকে নিজৰ মোবাইলত থকা সকলো চাইনিজ এপছ ডিটেক্ট কৰিব পাৰিব আৰু আনইনষ্টল কৰিব পাৰিব। শেষত এটাই অনুৰোধ বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু ভিডিঅ'টো ইমান শ্বেয়াৰ কৰিব যেন চি জিনপিং চৰকাৰে দিনতে তৰা দেখা পায় আৰু এনেধৰণৰ আগন্তুক দিনত ভাল ভাল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।